গাইজ, কি খবৰ? আশা কৰোঁ সকলোৰে ভাল। তো আজি ব্লগিঙত আমি এঠাইলৈ ফুৰিবলৈ গৈ আছোঁ। তো ব'লকচোন, আপোনালোককো লৈ যাওঁ। কোন জেগাত গৈ আছোঁ এতিয়া দেখিছে, আমি এতিয়া হাইৱে'ত ৰখি আছোঁ বৰ্তমান। বৰ্তমান এতিয়া এই দাদাজনে যিজনে গাড়ী চলাই অলপ চাহ খাই আছে। তো আমি এতিয়া হাইৱে'ত ৰখি আছোঁ ইয়াত দেখিছে। তো আমি আজি গৈ আছোঁ দেৰগাঁও। দেৰগাঁৱত গৈ আছোঁ ফুৰিবলৈ। তো দেৰগাঁৱত কি কেনে গৈ আছোঁ ব'লক, আপোনালোকক কৈ আছোঁ। আমি এতিয়া বৰ্তমান যাত্ৰা আৰম্ভ কৰিলোঁ। আমি যাত্ৰা নগাঁৱৰ পৰা আৰম্ভ কৰিছোঁ, নগাঁৱৰ পৰা দেৰগাঁও, দেৰগাঁৱলৈ গৈ যাম। তো দেৰগাঁৱত আমি গৈ আছোঁ দেউতাক আনিবলৈ, দেউতাক আনিবলৈ গৈ আছোঁ। লগতে আপোনাৰ তাতে অলপ কিবাকিবি অলপ জেগাও চাব পাৰিম, সেইবাবে ওলাইছোঁ। আমি এতিয়া কলিয়াবৰ আহি পালোঁ, কলিয়াবৰ সোমালোঁ, দেখিছোঁ কলিয়াবৰ। এয়া হৈছে কাজিৰঙা। এতিয়া আমি কাজিৰঙা সোমালোঁ। আমি কাজিৰঙাৰ মাজেৰে গতি কৰি আছোঁ, দেখিছে দুইফালে পাহাৰ, ৰাস্তা কিমান তেৰা বেকা। আমি এতিয়া কাজিৰঙাতে ৰাস্তা অলপ ৰখিছোঁ। ইয়াতে আমি দুটা গঁড় দেখা পাইছোঁ, ওচৰতে আছে যথেষ্ট। কেমেৰাত হয়তো ধৰিব পৰা নাই, মই অলপ জুম কৰি দেখাবলৈ চেষ্টা কৰিম, আপোনালোকে চাওক। গঁড়টো এতিয়া মোৰ পিছফালে আছে। এতিয়া মই ক'ত আছোঁ চাওক, অলপ চাৰিওফালে দেখুৱাই দিছোঁ ঘূৰি। গঁড়টো মোৰ এতিয়া পিছফালে আছে, দেখিছে, অলপ কেমেৰাত ধৰিব নোৱাৰি। আমি এতিয়া আগবাঢ়ি গ'লোঁ, তাতে বেছি সময় ৰখি নাথাকিলোঁ, সোনকালে দেৰগাঁও পাবগৈও লাগে, অলপ সোনকালেকে। তো অলপ স্পীডতে গৈ আছোঁ। তো আমি এতিয়া বোকাঘাট পালোঁহি, বোকাঘাট টাউন, দেখিছে বোকাঘাট টাউনখন। বোকাঘাটতে কিবা এটা খাবলৈ আমি নামিলোঁ, এই হোটেলতে চাহ পানী অলপ খাবলৈ। দেখিছে কি ধুনীয়াকৈ কলপাতত দিছে পুৰি আৰু চব্জি, আৰু এইটো কি চাটনি দিছে কলপাতত, এইটো COVID-19ৰ কাৰণে। তো আমি দেৰগাঁও আহি পালোঁ, এতিয়া দেউতাকো লগ পালোঁ। এতিয়া দেউতাৰ লগত আমি দেৰগাঁৱৰ যোনটো ওখ শিৱ মন্দিৰটো আছে পাহাৰৰ ওপৰত, বহুত যে বান্দৰ থাকে, সেই মন্দিৰটোলৈ আহিছোঁ সেৱা কৰিবলৈ। এয়া মোৰ দেউতা আগে আগে গৈ আছে, মই পিছে পিছে গৈ আছোঁ। বান্দৰকেইটাৰ কাৰণে দেউতাই খোৱা বস্তু কেইটামান বুট চুট অলপ লৈছিলে, তাকে বান্দৰবিলাকে দেখি একদম পিছে পিছে গৈ আছে চাওক কেনেকৈ, লগতে গোটেইকালে এজাগ হৈ কেনেকৈ। এটা বান্দৰেতো মোৰ পাপাৰ ভৰিটোকে ধৰিলে চাওক, ভৰিটোকে একে টানি ধৰিছে একদম, এইফালে খোৱা বস্তুখিনি দিছে যে। বা বান্দৰখিনি চাওক, ইমান এসোপা বান্দৰ, অ' বা, মই আচৰিত হৈ গৈছোঁ সঁচাই, আৰু অলপ ভয়ো লাগে যেনেকৈ একদম ভৰি চৰি টানি ধৰে। ওহ
ইমান খোপা বান্দৰ। তো মন্দিৰটো গেটৰ ওচৰ আমি পালোহি। এই মন্দিৰখনৰ নাম হৈছে শিৱ দৌল নেঘেৰিটিং, এয়া চাব পাৰে আপোনালোকে। আমি এতিয়া শিৱ মন্দিৰটোৰ ভিতৰত সোমাই আহিলোঁ। মন্দিৰটোৰ আকাৰ অলপ অলপ শিৱসাগৰৰ যোনটো শিৱদৌল মন্দিৰ হয় সেইটোৰ নিচিনাই লাগে। মন্দিৰটোৰ ভিতৰত আমি এতিয়া সোমাই আহিছোঁ সেৱা কৰিবলৈ। সেৱা কৰিলোঁ, ফুট চুট ল'লোঁ, তাৰপিছত এতিয়া মন্দিৰটোৰ অলপ চাৰিওফালে ঘূৰোঁ, জেগাবিলাক চাওঁ, মন্দিৰটো চাওঁ চাৰিওফালে কেনেকুৱা সৌন্দৰ্য। মন্দিৰটো বহুত বিশাল হয়, চাওক আপোনালোকে চাব পাৰে, বিশাল মন্দিৰ, ডাঙৰ মন্দিৰ হয়, ধুনীয়া লাগে বহুত। আৰু বান্দৰবিলাক চাওক আপোনালোকে, চাৰিওফালে বান্দৰেই বান্দৰ, চাৰিওফালে আপোনালোকে বান্দৰে দেখিব এই মন্দিৰত আহিলে। আৰু বান্দৰবিলাক দেখিবলৈ মৰমো লাগে, ইমান ধুনীয়া ধুনীয়া সৰু বান্দৰো আছে, ডাঙৰ বান্দৰো আছে, চাওক ধুনীয়াকৈ বান্দৰবিলাক দেখিলে মৰমো লাগে। এই বান্দৰটোক মই মাতিম চাব এতিয়া কেনেকৈ কৰিব। খেতি ভয়ংকৰ আছে দেই, দেখিছোঁ নহয় বান্দৰৰ খেতি হৈছে কেনেকৈ। মন্দিৰটো এতিয়া চালোঁ, সেৱা চেৱা কৰিলোঁ, এতিয়া মন্দিৰৰ পৰা আমি যাবলৈ ওলাইছোঁ। আপোনালোকেও যদি কিবা কাৰণত দেৰগাঁও আহে তো এই মন্দিৰত আহি সেৱা চেৱা কৰি যাব পাৰে। আপোনালোকে যেতিয়া মন্দিৰটোৰ পৰা নামিব, মানে যেতিয়া তলত নামি গৈ থাকিব, এটা কথা লক্ষ্য কৰিব, আপোনালোকৰ ভৰিটো নিজে নিজে তলত নামি গৈ থাকিব, আপুনি জোৰে দিব নালাগে, ভৰিটো নিজে নিজে তলত কিবা টানি নিয়াৰ নিচিনা লাগে। তো ভিডিঅ'টো ইয়াতে শেষ কৰোঁ, যদি ভাল লাগিলে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব।